নিয়োগৰ পত্ৰতিত জড়িত হয় অসম লোকসেৱা আয়োগ আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যন জৱাহৰ নগৰ খানাপাৰা গুৱাহাটী তেওঁলোকৰ অফিচিয়েল ৱেবচাইট হৈছে এইচ ডি টি পি এছ কলনচলেচ লেচ এ পি এছ চি ৰিক্ৰুটমেণ্ট ডট ইন টেকনিকেল ছাপৰ্ট ইমেইল হৈছে চি চি ই এ পি এছ চি এট দ্য ৰেট জিমেইল ডট কন ফোন নম্বৰো উপলব্ধ আছে আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ আণ্ডাৰত নেম অফ দ্য প'ষ্ট হৈছে ভেটেনেৰী অফিচাৰ ব্লক ভেটেনাৰী অফিচাৰ ক্লাছ বি ক্লাছ ওৱান জুনিয়াৰ গ্ৰেড আণ্ডাৰ এনিমেল হাজবেণ্ডৰী এণ্ড ভেটেনেৰি ডিপাৰ্টমেণ্ট আছাম গুৱাহাটীৰ প'ষ্ট খালী হোৱাৰ কথা কৈছে ট'টেল ছেভেণ্টি ওৱান এটা প'ষ্ট খালী আছে ভেটেনেৰি অফিচাৰ ব্লক ভেটেনেৰি অফিচাৰ ক্লাছ বি ক্লাছ ওৱান জুনিয়ৰ গ্ৰীড আণ্ডাৰ এনিমেল হাজবেণ্ডৰী এণ্ড ভেটেনেৰী ডিপাৰ্টমেণ্ট আছাম গুৱাহাটী অ'পেন কেটেগৰীত থাৰ্টি চেভেনটা আছে ৰিজাৰ্ভ ফৰ ৱেমেন তাৰে ভিতৰত এঘাৰটা অ' বি চি এম অ' বি চিৰ ঊনৈছটা ৰিজাৰ্ভ ফৰ ৱেমেন ছটা ৰিজাৰ্ভ ফৰ এছ চি পাঁচটা ৰিজাৰ্ভ ফৰ ৱেমেন এটা এছ টি প্লেনৰ সাতটা ৰিজাৰ্ভ ফৰ ৱেমেন দুটা এছ টি হিলছৰ তিনিটা ৰিজাৰ্ভ ফৰ ৱেন এটা ট'টেল্থ গ্ৰেণ্ড টুটেল চেভেণ্টি ওৱানটা আৰু ৰিজাৰ্ভ ফৰ ৱেমেন একৈছটা পি ডাব্লিউ বি ডি আৰু অন্যান্য টাইপ অফ ডিজেবিলিটি তিনিটা এক্স ছাৰ্ভিচমেন এটা পে' স্কেল পে' স্কেলটো থাৰ্টি থাউজেণ্ডৰ পৰা আৰম্ভ কৰি এক লাখ দহ হেজাৰ বাৰ হেজাৰ সাতশটো পে' গ্ৰেড পে' হ'ব পে'মেণ্ড ফ'ৰ হ'ব ঠিক আছে আৰু এক্স ছাৰ্ভিচমেন সকলোৱে জিলা শ্ৰেণীক ৱেলফেয়াৰ অফিচৰ পৰা মানে এপ্লাই কৰিব লাগিব মানে তাৰ পৰা ল'ব লাগিব তথ্য তাৰ বাহিৰে শিক্ষাগত অৰ্হতাৰ ক্ষেত্ৰত আহোঁ আপুনি সকলো আপোনাৰ আপ ইম্পৰ্টেণ্ট ডকুমেণ্ট আপলোড কৰিব লাগিব আপোনাৰ ডিগ্ৰী থাকিব লাগিব এনিমেল হাজবেণ্ডৰী আৰু ভেটেনেৰি ছাইন্সত ছাইন্সত ফ্ৰম এনি ৰিকগনাইজ ইউনিভাৰ্চিটি বা ইনষ্টিটিউচন সকলো খালী ডকুমেণ্ট দিব লাগিব ফাইনেল পাছ চাৰ্টিফিকেট সকলো ছেমিষ্টাৰৰ মাৰ্কশ্বিট ইত্যাদি ইত্যাদি তাৰ বাহিৰে বয়স একৈছতকৈ তল হ'লে নহ'ব থাৰ্টি এইটতকৈ বেছি হ'লে নহ'ব বাকী অন্যান্য কাস্ট বা যদি রিজার্ভেশন সিস্টেম আছে তার মধ্যে দিয়া যাব আর এজ লিমিট ক্লাস টেন ক্লাস টুয়েলভ এক্সামিনেশনের এডমিট কার্ডর দ্বারা চাওয়া হব অন্যান্য ডক ডকুমেন্ট চা না যায় পি ডাব্লিউ পি ডাব্লিউ বি নিজা নিজা চাৰ্ চাৰ্টিফিকেট জমা দিব লাগিব গভমেণ্ট এমপ্লয়ে ন' অবজেকশ্যন চাৰ্টিফিকেট লৈহে জমা দিব পাৰিব স্মল ফেমিলি ইনকাম নৰ্মছ সেইটো আপোনালোকে জমা দিব লাগিব অনলাইন এপ্লিকেশ্যন এঘাৰ মাৰ্চৰ পৰা হ'ব আৰু ক্ল'জিং হ'ব দহ এপ্ৰিলত লাষ্ট ডেট পে'মেণ্ট হ'ব বাৰ এপ্ৰিলত আৰু জেনেৰেলসকলে ট'টেল টু নাইণ্টি ছেভেন পইণ্ট টু জিৰ' এছ চি এছ ডি অবি চি এম অ' বি চি ওৱান নাইণ্টি চেভেন পইণ্ট টু জিৰ' বি পি এলসকল ফৰ্টি চেভেন পইণ্ট টু জিৰ' পি ডাব্লিউ পি ডি ফৰ্টি চেভেন পইণ্ট টু জিৰ' পইচা দিব লাগিব মানে এপ্লিকেশন ফি তারিখে এপ্লাই কেনকল নিজা ওয়েবসাইট এইচ ডি পিএস কলন স্ল্যাচ এ পি পিএস রিক্রুটমেন্ট ডট ইনত গে রেজিষ্টার তাত করে ওয়ান টাইম রেজিস্ট্রেশন করব আর তাতে আপনাদের সকল এপ্লিকেশনের তথ্য সময় লাগিব করবো তারিখে আন কিনা যদি কথা আছে মানে জানাবলে চেষ্টা করি যদি পৰীক্ষা চেণ্টাৰৰ কথা কওঁ অসমৰ প্ৰায়ভাগ জেগাতে আছে যদি যোৰহাটৰ কথা কওঁ গোলাঘাট ডিব্ৰুগড় যোৰহাট মাজুলী চৰাইদেউ শিৱসাগৰ তিনিচুকীয়া ঠিক তেনেকুৱা শিলচৰ হাইলাকান্দি কৰিম বজাৰৰ কাছাৰ গতিকে এইবোৰ কথা মই নকওঁ ইয়াকে উল্লেখিত দেখিছে নিজেই ইমানে কথা ধন্যবাদ